অৰুণোদয় 2.0 নতুন হিতাধিকাৰীৰ নাম কেনেকৈ অন্তৰ্ভুক্ত কৰিব পাৰি। অৰুণোদয় আঁচনিত বৰ্তমানলৈকে অনলাইন মাধ্যমৰ জৰিয়তে এপ্লাই কৰিব নোৱাৰে। বৰ্তমানো আপুনি অফলাইন মাধ্যমৰ জৰিয়তে এপ্লাই কৰিব লাগিব। ইয়াৰ কাৰণে গভৰ্ণমেণ্টে আপোনাৰ ইনষ্টাগ্ৰাম, টুইটাৰ সকলোতে আপোনাৰ আপডেট দি থোৱা আছে আৰু সেই আপডেটখিনি আপুনি পাই থাকিবৰ কাৰণে ইনষ্টাগ্ৰামৰ মাই গভ আছাম পেজটোত আপুনি গৈ নতুন নতুন আপডেটখিনি চাব পাৰিব। আৰু যদি আপুনি টুইটাৰো ব্যৱহাৰ কৰে, টুইটাৰতো আপোনাৰ আপডেটখিনি দি থোৱা আছে। তাৰ পৰাই মই স্ক্ৰীনশ্বটটো আপোনাক দেখুৱাই দিছোঁ। ইয়াৰ পৰা আপুনি পঢ়ি ল'ব পাৰিব বা আপুনি ইনষ্টাগ্ৰাম বা টুইটাৰত গৈও আপুনি পঢ়ি ল'ব পাৰিব। ইয়াত আপুনি দেখিবলৈ পাইছে মাই গভ আছাম ভেৰিফাইড টিক অৰুণোদয় 2.0। অৰুণোদয় 2.0 অন্তৰ্ভুক্ত হিতাধিকাৰীৰ বাবে জীৱিকা সখী, আশা বাইদেউ অথবা অংগনবাড়ী কৰ্মীয়ে আপোনাৰ ঘৰলৈ গৈ আঁচনিৰ নিয়মাৱলী সম্পৰ্কে জনোৱাৰ লগতে এক শপতনামা পঢ়ি শুনাব। মানে আপোনাৰ শপতনামা এখন লৈ যাব জীৱিকা সখী, আশা বাইদেউ নহলে অংগনবাড়ী কৰ্মীৰ যিকোনো এজন সদস্যই আপোনাৰ ঘৰলৈ এখন শপতনামা লৈ যাব আৰু সেই শপতনামাখন আপোনাক পঢ়ি শুনাব। দ্বিতীয়তে লিখা আছে উল্লেখিত শপতনামাক লৈ দ্বিমত নাথাকিলে সকলো কথা জানি বুজি লৈ স্বজ্ঞানে এই শপতনামাত স্বাক্ষৰ কৰিব। আপোনাৰ যদি শপতনামাখনত একো প্ৰব্লেম নাথাকে আপুনি ভালকে পঢ়ি চাব আৰু সেই শপতনামাখনত চহী কৰি দিব। আৰু যদি আপুনি পঢ়িব নাজানে তে আপোনাকতো পঢ়ি শুনাবই, তথাপিও আপুনি এবাৰ ভালকে পঢ়ি চাব। ইয়াৰ পিছত 3 নম্বৰ লিখা আছে জিলা প্ৰশাসনৰ তৰফৰ পৰা অন্যায়িক ষ্টাম্প পেপাৰ শপতনামাৰ প্ৰতিলিপি সুবিধা অনুযায়ী অসমীয়া, বড়ো, বাংলা বা ইংৰাজী ভাষাত যোগান ধৰা হ'ব। আপোনাৰ সকলোখিনি ভাষাতে আপোনাক যোগান ধৰিব। আপুনি ভালকে পঢ়ি পেলাইহে চহী কৰিব। আৰু আপোনাৰ 4 নম্বৰ লিখা আছে শপতনামাৰ বাবে হিতাধিকাৰী কোনো খৰচ বহন কৰিব নালাগে। আপোনাৰ যিখন শপতনামা লৈ আহিব তাৰ কাৰণে কোনো খৰচ দিব নালাগে বা আপোনাৰ পেন, কাগজ, অহা যোৱা খৰচ একো খৰচ দিব নালাগে। আপোনাৰ ঘৰলৈ ফ্ৰীকে আহিব, সবকিছু ফ্ৰীয়ে কৰিব। খালি আপুনি ভালকে শপতনামাখন পঢ়ি পেলাইহে চহী কৰিব। ইয়াৰ পিছত তলত লিখা আছে শপতনামা দাখিলৰ আওতাৰ বাহিৰত থাকিব পূৰ্বৰ পৰা অৰুণোদয় আঁচনি লাভপ্ৰাপ্ত হিতাধিকাৰী। আগতে যিখিনিয়ে পইচা অৰুণোদয় পাই আছে সেইখিনিয়ে শপতনামা দাখিলৰ আওতাত বাহিৰত থাকিব। ইয়াৰ পিছত ছেকেণ্ডত দীনদয়াল দিব্যাংগ পেঞ্চন আঁচনিৰ হিতাধিকাৰীসকল, ইন্দিৰা মিৰি সৰ্বজননী বিধৱা মহিলা পেঞ্চন আঁচনিৰ হিতাধিকাৰীসকল সকলোখিনি শপতনামা দাখিলৰ আওতাৰ বাহিৰত থাকিব। এই আপডেটখিনি আপোনাৰ লিখা আছে, সকলোখিনি ইনষ্টাগ্ৰাম, টুইটাৰ লিখা আছে। আপোনাক আগতে ক'লোৱে তাৰ পৰা গৈ সকলো নতুন নতুন আপডেটখিনি আপুনি পঢ়িব পাৰিব আৰু আপুনি আপোনাৰ যোগ্যৰ আঁচনিখিনি আপুনি ল'ব পাৰিব। যদিহে আপুনি আঁচনিটোৰ যোগ্য হয় তথাপিও আপোনাৰ ঘৰলৈ আঁচনি দিবৰ কাৰণে নাযায় তে আপুনি আহি পেলাই কমেণ্ট এটা লিখি দিব যে আপুনি আঁচনিটো পোৱা নাই বুলি। এনেকৈ যদি আপুনি নতুন হিতাধিকাৰী হয় তে আপুনি এনেকৈ এপ্লাই কৰি ল'ব। আপুনি যদি আপোনাৰ ওচৰৰ জীৱিকা সখী, আশা বাইদেউ বা আপুনি অংগনবাড়ী কৰ্মী যদি চিনি পায় প্ৰথমে আপুনি তেওঁলোকক খবৰ কৰিব আৰু যদি তেওঁলোকে আপোনাক গুৰুত্ব নিদিয়ে তে আপুনি টুইটাৰ বা ইনষ্টাগ্ৰামত আহি এটা কমেণ্ট কৰি দিব যে মই আঁচনিটো পাবৰ কাৰণে যোগ্য ব্যক্তি, তথাপিও মই আঁচনিটো পাব পৰা নাই। মই ওচৰৰ আশা বাইদেউ আৰু জীৱিকা সখী আৰু অংগনবাড়ী কৰ্মী এওঁলোকো আমাৰ ঘৰলৈ অহা নাই আৰু কোনো ইনকুৱাৰী কৰা নাই বুলি আপুনি এটা সৰুকে দৰখাস্ত হিচাপত কমেণ্ট কৰি দিব। তেতিয়াই চৰকাৰে গম পাব যে জীৱিকা সখী আৰু আশা কৰ্মীসকলে কি কাম কৰি আছে আৰু আপোনাৰ আঁচনিৰ কাৰণে চৰকাৰে বহুত কিছু সহায় কৰিব পাৰিব। যদিহে ভিডিঅ'টো হেল্পফুল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।